যেনের কথা কয়ে আছে প্রথম দিন তো আজিলেক অখিল গগৈ গগরিয়ায় কে মুখত বেজি খুতার অখিল গগৈ ইমান গগৈরিয়ায় ইমানা কি কলে যে বোলে ন্যায় আমি আরে কি দিলোয় দিলে মুখ্যমন্ত্রী ডাঙরিয়ায় এই আপনার শ্যামকানু মহন্ত আর সিদ্ধার্থ শর্মা দুটো কাল্পিককানি ন্যায় দিলে নাকি বাকি আপনার প্রশ্ন করছো আপনি কে আপনার বিজেপি বোলে অনিরাগে প্রকৃত অনুরাগী আপনি কিন্তু জুবিন গার্জ ডাঙরিয়াক ব্যক্তিগত ভাৱে আপুনি এই যে আপোনাৰ জাজমেণ্ট দিবৰ কাৰণে বা অনুসন্ধান হ'ব কাৰণে কি প্ৰচেষ্টা লৈছে মই কি লৈছো কৈ দিওঁ চিত্ৰ ডাঙৰীয়াও কি লৈছে কৈ আছে মই প্ৰথমতে কওঁ মই নিজেই ছিংগাপুৰ হাই কমিশ্যনলৈ মই মেইল পঠাইছিলো যিদিনা সোতৰ তাৰিখে আপোনাৰ ছিংগাপুৰ হাই কমিশ্যনে আপোনাৰ মিডিয়ালৈ ৰিপ্লাই দিছিল মই সেই মেইলত কি লিখিছিলো জানে যে গোটেই দুই দিনৰ ঘটনা আমাক ডিটেইলছটো লাগে তাত নৰ্থ ইষ্ট ফেষ্টিভেলত ফেশ্বন শ্ব' হৈছিল নে নাই তাৰ ডিটেইলছ লাগে অনুৰাগী হয় বিজেপি তেতিয়াহলে নলবাৰীত আপোনালোকে কাখন বিৰোধিতা কৰি কিয় নোলালে কাৰণ জুবিন দাই কা নালাগে বুলি কৈছিল জুবিন দাই কা নালাগে বুলি কৈছিল সেইকাৰণে মই কৈছো যে আপোনালোকৰ এই প্ৰকৃত অনুৰাগী বেলেগ অনুৰাগী এইবিলাক ইয়াত কথা নাই অনুৰাগীৰ মাজত ৰুল পলিচি আনিছিল সেই বগা ব্ৰিটিছৰ কলা ব্ৰিটিছ নহব অসমত জুবিনদাৰিব আজি যে আপোনাৰ মাইকেল জেকচনৰ পিছত যে আপোনাৰ আমাৰ জুবিনদাৰ ডাঙৰীয়াৰ যিটো আপোনাৰ মৰণোত্তৰ পাছত যিটো সমদল হৈছিল বিশ্বৰ ভিতৰত মই ভাবো এইটো দ্বিতীয় পৰ্যায় পালে সেইটো অকল বিজেপি অনুৰাগী হলে এইটো পালেহেঁতেন নেকি বিশ্বই গম পালে জুবিন দাই কৈ গৈছিল যে এখন জোনাকীৰ আপোনালোকে জুবিনদাৰ এই যিটো কেছ সেইটো সৰু কৰিবলৈ কেতিয়াও নিবিচাৰিব ওপৰতো আপোনালোকে সনাতনী ধৰ্মৰ কথা কয়তো কীৰ্তন নাম ঘোষাটো কৈ গৈছে ওপৰতো এজন আছে ওপৰতো এজন সুপ্ৰিম কৰ্ট আছে নেচাৰেল জাজমেণ্ট হয় কিন্তু গতিকে মই কৈছো আপোনালোকে প্ৰথম চি বি আই দিয়ক আমাৰ দেৱব্ৰত শইকীয়া ডাঙৰীয়াই কৈছে আৰু এই যিটো এছ আই টি হৈছে ডাঙৰীয়া এছ আই টিক আপোনাৰ কোনোবা কৰ্টৰ আপোনাৰ মানে